নমস্কাৰ মই ৰক্তিম ফুকন আৰবি প্ৰডাকচন ইউটিউব চেনেলটোলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আপোনালোকক এখন গাহৰি ফাৰ্ম দেখাম এই গাহৰি ফাৰ্মখন হৈছে আপোনালোকৰ লেটেকুৱালিত এগৰাকী মহিলা গাহৰি ফাৰ্ম এখন কৰিছে গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমবাৰ শেষলৈকে চাই থাকিব নমস্কাৰ মোৰ নাম হৈছে ৰিপুতমা গগৈ মোৰ ঘৰ লেটেকুৱালিত মই সৰুভাৱে গাহৰি ফাৰ্ম এখন খুলিছোঁ এতিয়া বৰ্তমান মোৰ ইয়াত দুটা প্ৰজাতিৰে আছে সেই দুজনী হ'ল য়ক্সাই দেই এই দুজনী হ'ল য়ক্সাই মই সেই দুজনী গাহৰিৰ পৰাই মই ফাৰ্মখন ষ্টাৰ্ট দিছোঁ দেই তাৰপৰা তোমাৰ পোৱালি চাৰি মাহৰ পিছত তোমাৰ মই ছাৰ্ভিচত দিলোঁ ছাৰ্ভিচত দিয়াৰ পিছত তোমাৰ দহটা পোৱালি দিলে দহটা পোৱালি মোৰ দুটাহে থাকিলে গোটেইখিনি বিক্ৰীয়ে হৈ গ'ল তাৰপৰা এতিয়া মই ছাৰ্ভিচৰ নিজৰ ছাৰ্ভিচৰ কাৰণে মই এইটো ৰাখিছোঁ এইটো এইটো মোৰ ফেঞ্চাইজ জাত হয় আৰু সেইফালে আছে মোৰ আৰু দুজনী পোৱালি দিছে এইজনীয়ে কালি দিছে পোৱালি এইজনীয়ে কালি দিছে পোৱালি দিছে তোমাৰ দহটা দহটা দিছে পোৱালি মাইকী ছজনী মতা চাৰিটা তাৰপৰা এইজনীখন আজি চৌব্বিছ দিন হৈছে এই পোৱালি চৌব্বিছ দিন হৈছে এই আছে তোমাৰ সাতটা সাতটা আছে এই হ'ল য়ক্সাই আৰু পোৱালি এইটো জাতটো হৈছে তোমাৰ হেমচাই দেই এইটো হেমচাই আৰু মাকটোজনী হ'ল য়ক্সাই এইখিনি য়ক্সাই পোৱালি আৰু এইখিনিহে মই হেমচাই পোৱালি দানাটো দিওঁ মই তোমাৰ এই গাহৰিৰ যিটো দানা সেই দানাটোৱে মই দিওঁ কিন্তু অকলশৰীয়াকৈ মই দানাটোৱে নিদিওঁ তাৰ লগত মই তুঁহগুৰি দিওঁ পলিচ দিওঁ তাৰপৰা চাউল মানে সিজাই দিওঁ কলগছ দিওঁ যেতিয়া মই ছাৰ্ভিচত দিওঁ তেতিয়া চৰ্বিটো হৈ যাবৰ কাৰণে চৰ্বিটো হৈ গ'লে পোৱালিটো মই কমি যাব কাৰণে কমি যাব পাৰেতো সেইটো কাৰণে মই কি কৰোঁ কলগছ দিওঁ আৰু তুঁহগুৰি দিওঁ তাৰপৰা তোমাৰ চাউল এনেকৈ সিজাই কৰি পেলাই দিওঁ তেতিয়া মানে পোৱালিটো অলপমান বেছিকৈ আহে আৰু যদি মই গাহৰি দানাটোকে খুৱাই থাকোঁ গাহৰি যিটো দানা সেই দানাটো যদি মই খুৱাই থাকোঁ তেতিয়াহ'লে কি হয় পোৱালিটো মই কমি যায় চৰ্বিটো হৈ যোৱাৰ লগে লগে মোৰ পোৱালি কমি যায় আচ্ছা এইজনী হৈছে তোমাৰ মই চাৰিমাহত দিছিলোঁ দেই ছাৰ্ভিচ মই চাৰিমাহত দিছোঁ এতিয়া তোমাৰ এই পাঁচমাহ সোমাই আছে কিমান দিনত বেচিব পাৰিব বেচিবতো পাৰি তোমাৰ পোৱালি মই 45 days বিকিম আৰু অলৰেডি মই এইখিনি পোৱালি বিক্ৰী হৈয়ে গৈছে আৰু এইখিনিও মই বুক হৈ আছে এই দহটা পোৱালিও মই বুকে হৈ আছে কেতিয়া জগিছে কালি জগিছে এইখিনি কালি 11:00 বজাত জগিছে মোৰ 10টা আছে এতিয়া মাইকী 6জনী আছে আৰু মতা 4টা আছে এইও 5 মাহে হৈছে এই 5 মাহ হৈছে আৰু 45 days ইহঁতকো মানে হেৰি হ'ব বিক্ৰী হৈ লৈ যাব মানে তোমাৰ হেৰি 7 দিনত মই ভেকচিন দিওঁ নাম্বাৰটো কৈ দিয়ক যদি আপোনালোকে নিব পাৰে 7 দিনত মই ভেকচিন দিছোঁ তোমাৰ আকৌ 14 দিনত দিছোঁ তাৰপৰা 21 দিনত মই পলিঅ' ড্ৰপ দিছোঁ মোবাইল নাম্বাৰটো কৈ দিওঁ আৰু মোৰ মোবাইল নাম্বাৰ যোগাযোগ যদি পোৱালিৰ কাৰণে মোৰ নাম্বাৰটো লাগে যোগাযোগ কৰিবৰ কাৰণে তেতিয়াহ'লে 6002709068 নম্বৰত কল কৰিলে মোক পাই যাব যদি আপোনালোকে কিছু কথা জানিব পাৰিলে বুলি মই আশা কৰিলোঁ আৰু আপোনালোকৰ যদি কিবা সুধিব লগা আছে তেনেহ'লে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি সুধিব আৰু এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পালে তেতিয়াহ'লে প্লিজ লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব নতুনকৈ যদি মোৰ চেনেললৈ আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানে বাই বাই